নমস্কাৰ মই শৰৎ গগৈ আপোনাক এজি ৰংপুৰ চেনেললৈ প্ৰথমে স্বাগতম জনালোঁ। আজি মই নতুন ভিডিঅ' এটা লৈ আপোনাৰ ওচৰত আকৌ হাজিৰ হৈছোঁহি। আজিৰ এই ভিডিঅ'টোত মই 100 কুকুৰাৰ কণী হেচিং কৰিব পৰা এটা সৰু ইনকিউবেটৰ প্ৰস্তুত কৰিছোঁ। এই ইনকিউবেটৰটোত প্ৰস্তুত কৰোঁতে কি বস্তু লাগিছে, কি বস্তু ইয়াত লগাব লাগিব, কেনেকৈ লগাব লাগিব আৰু ইয়াক আমি কণী কেনেকৈ দিম, ইয়াৰ ৰিজাল্ট কেনেকুৱা, এই গোটেইখিনি কথা এই ভিডিঅ'টোৰ জৰিয়তে আপুনি জানিব পাৰিব। এই ভিডিঅ'টো বিশেষকৈ নতুনকৈ যিসকলে হাঁহ কুকুৰা পালন কৰিছে কমকৈ ঘৰতে, তেওঁলোকৰ বাবে এই ভিডিঅ'টো বিশেষকৈ উপযুক্ত হ'ব। গতিকে আহক আমি তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই এনেধৰণৰ এটা বক্স বনাই ল'লোঁ। এই বক্সটোত মই 6 mm প্লাই ব্যৱহাৰ কৰিছোঁ আৰু এই বক্সটোৰ দুই মূৰে দুটা হোল আছে 1.5 ইঞ্চি জোখৰ, আৰু ইয়াৰ ভিতৰ ফালে মই এলুমিনিয়ামৰ প্লেন শ্বীট ব্যৱহাৰ কৰিছোঁ। প্লেন শ্বীটখনৰ তলফালে থাৰ্মোকল ব্যৱহাৰ কৰিছোঁ, 1/2 ইঞ্চি থাৰ্মোকল, আৰু তাৰ ছাইডবিলাকত 1/2 ইঞ্চি জোখৰ কিছুমান বিট লগাই ফ্ৰেম বনাই লৈছোঁ। ওপৰফালে এখন অবজাৰভেশ্যন উইণ্ডো বনাইছোঁ, ইয়াতে গ্লাছ এখন লগাই দিম। এইটো হৈছে বক্সটোৰ জোখ। দীঘল হৈছে 26 ইঞ্চি আৰু বহল 18 ইঞ্চি, ওখ 11 ইঞ্চি আৰু হোলকেইটা আছে 1.5 ইঞ্চি জোখৰ। বক্সটো প্ৰস্তুত হোৱাৰ পিছতে মই ইয়াক ৰং কৰি দিছোঁ আৰু 4টা খুৰা লগাই দিছোঁ, আৰু ইয়াৰ কাষবিলাকত মই এলুমিনিয়ামৰ এংগেল ব্যৱহাৰ কৰিছোঁ, আৰু এংগেলটো লগাই দিয়াৰ লগে লগে দেখিবলৈ সুন্দৰ হয় আৰু ছাইডটো ভাগি যোৱাৰ চান্স নাথাকে, আৰু ঢাকনিখনো মজবুত হয়। ইয়াতে মই 4 mm এখন গ্লাছ লগাই দিছোঁ। গ্লাছখন দিয়াৰ অৰ্থ হ'ল আমি ভিতৰত ইয়াৰ আমি যেতিয়া তেতিয়া খুলিব নালাগে বক্সটো, আমি বাহিৰৰ পৰাই পৰ্যবেক্ষণ কৰি থাকিব পাৰোঁ। তাৰপিছত ছাইডত ধৰিবৰ বাবে মই হেণ্ডেল লগাই দিছোঁ। এতিয়া আমি এইবিলাক বস্তু ইয়াতে ফিটিং কৰিম। ফেন 2খন, হোল্ডাৰ এটা, আৰু LED লাইট এটা, আৰু এটা W1209 থাৰ্মোষ্টেট। এইকেইটা বস্তুৱে মই ইয়াতে লগাম। এই LED লাইটটো মই এটা ছুইচৰ সহায়ত লগাম, যাতে ভিতৰখন আমি সময়ত ছুইচ দি চাব পাৰোঁ। এতিয়া মই এই বাল্বটো ফিটিং কৰিম, আৰু এই বাল্বটো ফিটিং কৰোঁতে সদায় মন কৰিব লাগিব যাতে পানীৰ পাত্ৰটোৰ একেবাৰে ওপৰতে থাকে, তেতিয়া হিউমিডিটি বঢ়াবৰ বাবে বেছি সুবিধা হয়। বাল্বটো যদি পানীৰ পাত্ৰটোৰ পৰা বহুত ওপৰত দিয়া হয় তেতিয়াহ'লে হিউমিডিটি কমকৈ উৎপন্ন হয়। সেইবাবে পানীৰ পাত্ৰটোৰ একেবাৰে ওপৰতে বাল্বটো ফিটিং কৰিব লাগে, আৰু কাষতে 2খন আমি ফেন লগাই দিম। এতিয়া 2খন ফেন ফিটিং কৰা আমাৰ প্ৰায় হৈ গ'ল। এতিয়া আমি ইয়াৰ কানেকশ্যনবিলাক কৰিম। 2খন ফেনৰ 2ডাল ৰঙা ৱায়াৰ আমি একলগ কৰি ল'ম, আৰু LED লাইটটোৰ যিডাল ৰঙা ৱায়াৰ পজিটিভ সেইডাল আমি লগাই ল'ম। তাৰপিছত 3ডলীয়া এডাল ৱায়াৰ লৈছোঁ, তাৰ ৰঙাডাল আমি ৰঙাত লগাই দিলোঁ। তাৰপিছত ইয়াৰ ফেনৰ কলা ৱায়াৰ যি 2ডাল আছে সেই 2ডাল আমি একলগ কৰি লৈছোঁ। এইকেইডাল নেগেটিভ হয়, আৰু নেগেটিভৰ কানেকশ্যনৰ বাবে সেই 3ডলীয়া ৱায়াৰৰ আমি এডাল লৈ লৈছোঁ, তাত আমি সংযোগ কৰি ল'লোঁ। তাৰপিছত বাকী আৰু এডাল ৱায়াৰ লগাব বাকী আছে, আৰু আমি সেইডাল LED লাইটৰ যিডাল নেগেটিভ আছিলে সেইডালৰ লগত আমি কানেকশ্যন কৰি দিছোঁ, কাৰণ আমি সেইডালৰ যোগেদি এটা ছুইচ ব্যৱহাৰ কৰিম এই লাইটটো অফ অন কৰিবৰ বাবে।
যদি সুইচ ব্যৱহাৰ কৰা নহয় তেতিয়াহ'লে আমি ইয়াৰ নেগেটিভত ইয়াক কানেকশ্যন কৰি দিলোহেঁতেন। এতিয়া মই ইয়াতে লাইটটো ফিটিং কৰি দিলোঁ। এইকেইটাৰ কানেকশ্যনৰ কাম প্ৰায় হৈ গ'ল। এতিয়া আমি এনেধৰণৰ এটা ফিমেল কানেক্টৰ লৈছোঁ 12 ভল্টৰ এডপ্টাৰ লগাবৰ বাবে। এই ফিমেল কানেক্টৰটোৰ এই পইণ্টটো যে আছে এইটো হৈছে পজিটিভ আৰু এই পইণ্টটো যে আছে এইটো হৈছে নেগেটিভ। ছাইডত এইটো প্ৰয়োজন নাই, আমি ইয়াতে দুডাল আমি ৱায়াৰ সংযোগ কৰি লওঁ। আৰু এই ফিমেল কানেক্টৰ লগালে এটাই আমাৰ সুবিধা হয়, কেতিয়াবা যদি আমাৰ এডপ্টাৰটো বেয়া হয় তেতিয়াহ'লে আমি সেই এডপ্টাৰটো সলনি কৰিবৰ কাৰণে সুবিধা হয়। এই ৱায়াৰডাল লগোৱা আমাৰ হৈ গ'ল। এতিয়া ছাইডত মই দুটা হোল কৰিছোঁ ফিমেল কানেক্টৰটোৰ বাবে আৰু বাল্বৰ ৱায়াৰডালৰ বাবে। ইয়াতে মই এটা ছুইচ লগাইছোঁ। এই ছুইচটো আমি যিটো LED বাল্ব লগাইছোঁ সেই LED বাল্বটো এই ছুইচটোৰ দ্বাৰাই আমি অফ অন কৰিব পাৰিম। আৰু যেতিয়া আমাৰ হিটাৰ লাইটটো নুমাই যায় তেতিয়া ভিতৰখন আন্ধাৰ হৈ পৰে, তেতিয়া আমি এই ছুইচটোৰ সহায়ত ভিতৰখন পোহৰাই তুলিব পাৰিম। বিশেষকৈ পোৱালি ওলোৱাৰ সময়ত এই লাইটটোৰ খুব প্ৰয়োজন হৈ পৰে। এই ছুইচটোৰ বাবে মই দুডাল ৱায়াৰ লগাইছোঁ। এই ৱায়াৰ এডাল হৈছে LED লাইটৰ পৰা ডাইৰেক্ট আমি লগাইছোঁ আৰু এডাল এই হোলটোৰে উলিয়াই থৈছোঁ। ইয়াত মই থাৰ্মোষ্টেটৰ যেতিয়া লগাম তেতিয়া ইয়াৰ কানেক্ট কৰি দিম। এই দুডাল হৈছে পজিটিভ, এডাল আহিছে ফেন আৰু লাইটৰ পৰা, আনডাল আহিছে ফিমেল কানেক্টৰৰ পৰা। আৰু এই তিনিডাল, এডাল আহিছে ফেনৰ নেগেটিভ আৰু ফিমেল কানেক্টৰৰ পৰা এডাল আহিছে, সেইডাল হৈছে নেগেটিভ। তাৰপিছত এডাল এই সৰু ছুইচটোৰ পৰা আহিছে। এই তিনিডাল আমি একেলগে সংযোগ কৰিছোঁ। তাৰপিছত বাল্বৰ পৰা আমি যিডাল ৱায়াৰ লগাই লৈছিলোঁ তাৰে দুডালৰ যিকোনো এডাল আমি কাটি দিছোঁ আৰু কটা দুয়োটা মূৰ আমি থাৰ্মোষ্টেটত সংযোগ কৰিম। গতিকে এতিয়া এইফালে পাৰ কৰাই লৈছোঁ। এইটো হৈছে W1209 থাৰ্মোষ্টেট আৰু ইয়াতে আমি কানেকশ্যনবিলাক কৰিম। প্ৰথমে এই নেগেটিভ যিটো পইণ্ট আছে GND লিখা পইণ্ট সেইটো আমি লগাইছোঁ। তাৰপিছত আৰু এটা এইটো হৈছে পজিটিভ প্লাছ 12 ভল্ট লিখা আছে, 12 ভল্ট লিখা আছে, সেইটো পইণ্টত আমি লগালোঁ। আৰু এইডাল হৈছে লাইটৰ আমি কাটিছিলোঁ, কটাৰ ৱায়াৰ দুটা মূৰ আমি এই দুটা পইণ্টত সংযোগ কৰি দিম। এইটো সংযোগ কৰাৰ লগে লগে আমাৰ এই থাৰ্মোষ্টেটৰ কানেকশ্যন সম্পূৰ্ণ হৈ গ'ল। এই চাৰ্কিটটো থ'বৰ বাবে মই এটা সৰু বক্স বনাই দিছোঁ। আৰু এইডাল হৈছে চেঞ্চৰ, এই চেঞ্চৰডাল আমি ইয়াতে লগাই দিম। পইণ্ট এটা আছে ইয়াতে আমি লাহেকৈ হেঁচি দিলে লাগি যাব। তাৰপিছত ভিতৰ ফালে ইয়াক সোমোৱাই দিম। এতিয়া আমাৰ ইয়াৰ কামটো হৈ গ'ল। তাৰপিছত এইডাল আমি লাইটৰ কানেকশ্যন দিবৰ বাবে আৰু এইডাল চেঞ্চৰ, এই লাইটৰ কানেকশ্যন দিবৰ বাবে এইডাল আমি এই ছাইডৰ এটা হোল কৰিছিলোঁ, সেই হোলটোৱে আমি বাহিৰলৈ এটা প্লাগ লগাই দিছোঁ। তাৰপিছত আমাৰ এটা 12 ভল্টৰ এডপ্টাৰ লগাই লওঁ কানেকশ্যন কৰিবৰ বাবে। ফিমেল কানেক্টৰটোত আমি এইটো পইণ্ট লগাই দিছোঁ, বাকী আনটো আমি ছুইচ বৰ্ডত 220 ভল্টৰ ছুইচ বৰ্ডত আমি লগাই দিছোঁ। আৰু এইটো বাল্বৰ বাবে এইডাল ৱায়াৰ লগালোঁ।
এতিয়া আমি ইয়াক টেষ্ট কৰিম। এইটো সুইচটোৱে কাম কৰিছে। এতিয়া আমি এই W1209টো সেটিং কৰিম। তিনিটা সুইচৰ প্ৰথমৰ সুইচটো এবাৰ প্ৰেছ কৰি দিলে ব্লিংক কৰিব, তেতিয়া আমি এই টেম্পাৰেচাৰটো মিলাব পৰা হয়। আমি এতিয়া ইনকিউবেটৰৰ বাবে 37.7 ডিগ্ৰী সেলসিয়াছত আমি মিলাই দিম। এইটো 37.7 হৈ গ'ল। তাৰপিছত প্ৰথমৰ সুইচটো এবাৰ অলপ দেৰি প্ৰেছ কৰি ধৰি থাকিলে P0 ওলাব। P0টো আমি হিট আৰু কুল আছে, হিট কৰি দিম। আৰু P1টো আমি 0.2 দি দিম। P2টো 44, P3টো 0, P4টো 0, P5টো আমি 0 কৰিম। আৰু P6টো আছে, P6ত আমি গৈ অফ আৰু অন আছে, অন কৰি দিম। তাৰপিছত আমি 39ত ইয়াক সেটিং কৰি দিম। আৰু এতিয়া আমাৰ এইখিনি কৰাৰ পিছত হাতখন এৰি দিয়াৰ পিছত ই অটোমেটিক সেটিং হৈ যাব। তাৰপিছত এইখন হৈছে ডায়াগ্ৰাম। ইয়াত মই কেনেকৈ কানেকশ্যনবিলাক কৰিছোঁ, ইয়াত গোটেই ডিটেইলছ দিয়া আছে। এইখন ব্যৱহাৰ কৰিব পাৰে। আমাৰ কমপ্লিট বক্স হৈ গ'ল। এতিয়া ইয়াত আমি এতিয়া কণী দিব পাৰোঁ। মই 11ৰ পৰা 70টা সোণালী মুৰ্গী কণী আনিছোঁ। কণীখিনি ভাল বুলি কৈছে, 5 দিনৰ ভিতৰৰ কণী বুলি কৈছে। গৰম দিনত বিশেষকৈ কণীবিলাক খুব বেয়া হয়। ডাঙৰ ডাঙৰ হেচাৰীবিলাকত কণী হেচিং কৰা প্ৰায় বন্ধই কৰে। এতিয়া মই চাওঁ কি হয়। প্ৰথম দিনটো মই তেনেকৈ ইয়াত ভৰাই দিলোঁ, আৰু প্ৰথম দিনৰ পৰাই 3-4 বাৰকৈ একদিনত আমি কণীবিলাক লৰাই থাকিব লাগে। কণীবিলাক যাতে প্ৰত্যেকটো কণী লৰচৰ হয় তাৰ প্ৰতি চকু ৰাখিব লাগে। এনেকৈ কণীবিলাক 18 দিনলৈকে লৰাব লাগে। শেষৰ 3টা দিন লৰাব নালাগে। এই কণীবিলাক আজি 8 দিন হৈছে। আজি মই গোটেই কণীখিনি কেণ্ডেলিং কৰি দিম। কিমান সংখ্যক কণী গ্ৰোথ হৈছে আমি বাছি উলিয়াই পেলাম। এই কণীবিলাক গ্ৰোথ হোৱা নাই, এইটো এনেকৈ চফা দেখিব। 8 দিনৰ পিছতো যদি এনেকৈ থাকে তেতিয়াহ'লে এইবিলাক আৰু গ্ৰোথ নহয়, এইবিলাকৰ পৰা পোৱালি নহয়। গতিকে এনেধৰণৰ কণীবিলাক বাছি লৈ আমাৰ গোটেই কণীখিনিৰ পৰা বাহিৰ কৰি দিব লাগে। এইবিলাক গ্ৰোথ হৈছে, অলপমান খালী খালী হৈ যায়, জেগাটো অক্সিজেন তাতে গোট খায়। বাহিৰৰ পৰা কণীবিলাক কিনি আনিলে এনে হয়। কোনো বিশ্বাসযোগ্য স্থানৰ পৰা যদি কণীবিলাক সংগ্ৰহ কৰা হয় তেতিয়াহ'লে এই এনেকুৱা কণী প্ৰায় নাহে। আৰু যিবিলাক কণী কিছুমান ফাৰ্ম আছে ফাৰ্টাইল যিবিলাক নহয়, সেই কণীবিলাক ৰিটাৰ্ণ লৈ লয়। আৰু তেনেকুৱা চ'ৰ্চৰ পৰাহে কণীবিলাক সংগ্ৰহ কৰিব লাগে। আৰু ইয়াতে এটা সৰু ৰিকুৱেষ্ট আপোনাৰ বাবে, যদি আপুনি মোৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই অল কৰি ল'ব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, আৰু বন্ধুবৰ্গৰ মাজত যিমান পাৰে শ্বেয়াৰ কৰি দিব। কণীবিলাকৰ ভাল ৰিজাল্ট পাবলৈ হ'লে বহুতকেইটা কথা মন কৰিব লাগিব। বিশেষকৈ টেম্পাৰেচাৰ সঠিকভাৱে পাই থাকিব লাগিব। যদি বেছিকৈ পায় বা কমকৈ পায় তেতিয়াও পাৰ্চেণ্টেজ কমি যাব পাৰে। তাৰ উপৰিও হিউমিডিটি বিশেষভাৱে মন কৰিব লাগিব। হিউমিডিটি প্ৰথম অৱস্থাত 55ৰ পৰা 60, দ্বিতীয় সপ্তাহত 60ৰ পৰা 65, তৃতীয় সপ্তাহত 70ৰ পৰা 75। কুকুৰাৰ কণীৰ বাবে এইটোৱে মই কৰোঁ। 15 দিন হোৱাত মই পানীৰ পাত্ৰ আৰু এটা বহাই দিছোঁ আৰু পানী দি দিছোঁ। ইয়াত মুঠ 60টা কণী আছে। 10টা মোৰ বেয়া ওলোৱাৰ বাবে ইয়াক মই বাহিৰ কৰি দিলোঁ। আজি এই কণীখিনিৰ 21 দিন হ'ল, পূৰা হ'ল। 21 দিন পূৰা হোৱাৰ পিছত কণীবিলাক ওলাবলৈ আৰম্ভ কৰিছে।
কিছু সংখ্যক ওলালে আৰু কিছু সংখ্যক ফুট লৈ আছে। আজি ৰাতিৰ ভিতৰত সকলোখিনি ওলাব বুলি ভাবিছোঁ। কালিলৈ মই ৰাতিপুৱা এই বক্সটো খুলিম আৰু পোৱালিবিলাক এই বক্সটোৰ পৰা ইনকিউবেটৰটোৰ পৰা বাহিৰলৈ উলিয়াম। আজি এনেদৰে থাকিবলৈ দিম। এক বক্সটো মই নুখোলোঁ। বেছিকৈ খুলি থাকিলে বক্সটোৰ ভিতৰত থকা যিটো হিউমিডিটি সেইটো কমি যাব। আজি সম্পূৰ্ণ 21 দিন হ'ল, ওলোৱাৰ প্ৰায় 24 ঘণ্টা হৈ গ'ল। এতিয়া মই আজি পোৱালিবিলাক এই ইনকিউবেটৰৰ পৰা বাহিৰলৈ উলিয়াম। গৰমৰ দিন যদিও মোৰ এই বক্সটোৰ ৰিজাল্ট প্ৰায় ভালেই। 60টা ফাৰ্টাইল কণীৰ ভিতৰত 55টা কণীয়ে ওলাল, প্ৰায় 91-92%। গতিকে আপুনি খুব সহজতে এনেকৈ পোৱালি ঘৰতে উলিয়াই আপুনি পুহিব পাৰে। আপুনি যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰিব। আকৌ এটা এনেধৰণৰ নতুন ভিডিঅ'ত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ। ধন্যবাদ।